সো হেল্ল' গাইজ, পুনৰবাৰ স্বাগতম জনাইছোঁ ইৰফান 04 ইউটিউব চেনেলটিলৈ। চ' বন্ধুসকল, এক্সিছ ডিপাৰ্টমেণ্ট ৰিক্ৰুইটমেণ্টৰ ফালৰ পৰা 222টা পদ মুকলি হৈছে, কনষ্টেবলৰ পদ মুকলি হৈছে। চ' এই পদকেইটিৰ কাৰণে অনলাইন আবেদন কেনেকৈ কৰিব, কি কি ডকুমেণ্টৰ প্ৰয়োজন হ'ব আৰু কোৱালিফিকেশ্যন কিমান লাগিব, চ' এই গোটেইখিনি টপিকৰ ওপৰত আজি ডিছকাছ কৰি আছোঁ। চ' ভিডিঅ'টো সকলোৱে একেলগে চাই থাকক। চ' বন্ধুসকল, ভিডিঅ'টো আৰম্ভণি কৰাৰ আগতে এটাই সৰু ৰিকুৱেষ্ট, আমাৰ চেনেলটো যদি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ক। এই চেনেলটোত আপোনালোকে পলিটেকনিক ITI এণ্ড জব ৰিলেটেড ভিডিঅ' সকলোতকৈ আগত চাবলৈ পাৰিব। চ' গতিকে ভিডিঅ'টো সকলোৱে শ্বেয়াৰ কৰি দিয়ক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক। চ' অলপ পলম নকৰি আজিৰ আমাৰ ভিডিঅ'টো আৰম্ভণি কৰোঁ। চ' মানুহক পষ্টটিৰ নাম হৈছে এক্সিছ ডিপাৰ্টমেণ্ট আছাম, লাষ্ট ডেট দিয়া আছে তোমালোকৰ 8/2/2023। চ' বন্ধুসকল, ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্টৰ ফালৰ পৰা এই পষ্টটো মুকলি হৈছে। চ' বন্ধুসকল, ইয়াত পষ্টৰ সংখ্যা হৈছে 222টা, এক্সিছ কনষ্টেবল ভেকেঞ্চি। চ' বন্ধুসকল, এক্সিছ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা এই পদটো মুকলি হৈছে। চ' বন্ধুসকল, কেটেগৰি ৱাইজ তোমালোকৰ ভেকেঞ্চি দিয়া আছে। চ' বন্ধুসকল, UR কেটেগৰীৰ কাৰণে দিয়া আছে 114টা পদ, OBC MOBCৰ কাৰণে দিয়া আছে 59টা, SC কাৰণে দিয়া আছে 15টা, আৰু STP কাৰণে দিয়া আছে 23টা, STH কাৰণে দিয়া আছে 11। চ' বন্ধুসকল, ইয়াত দেখা পাইছে তোমালোকে নেম অফ ডিপাৰ্টমেণ্ট এক্সিছ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা আহিছে। চ' বন্ধুসকল, মোড অফ এপ্লিকেশ্যন অনলাইন হ'ব তোমালোকৰ, আৰু পে' দিব তোমালোকক, অৰ্থাৎ দৰমহা দিব তোমালোকক 14,000ৰ পৰা 49,000লৈ তোমালোকৰ দৰমহা দিয়া হ'ব, আৰু গ্ৰেড পে' থাকিব তোমালোকৰ 5,000। চ' বন্ধুসকল, এই পদটিৰ কাৰণে তোমালোকৰ নেশ্যনেলিটি, কেণ্ডিডেট মাষ্ট বি ইণ্ডিয়ান চিটিজেন, পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ ইণ্ডিয়া। চ' বন্ধুসকল, তোমালোকৰ মাষ্ট বি তোমালোকৰ ইণ্ডিয়াৰ ৰেচিডেণ্ট হ'ব লাগিব, আৰু ইয়াত তোমালোকে দিয়া আছে তোমালোকে পঢ়ি চাব পাৰা। চ' বন্ধুসকল, এডুকেশ্যনেল কোৱালিফিকেশ্যন লাগিব তোমালোকৰ HSLC ইকুইভেনাল ৰিকগনাইজ বোৰ্ড অফ আৱৰ কাউন্সিল। চ' বন্ধুসকল, মেট্ৰিক পাছ কৰিলে তোমালোকে এই পদটিৰ কাৰণে এলিজিবল হ'বা। চ' বন্ধুসকল, ইয়াত ফিজিকেল ষ্টেণ্ডাৰ্ড ৰিকুইৰমেণ্টছৰ তোমালোকে উল্লেখ কৰিছে, ইয়াত তোমালোকৰ হাইট লাগিব, UR OBC MOBCৰ কাৰণে লাগিব 162, আৰু ফিমেলৰ কাৰণে লাগিব 154 চেণ্টিমিটাৰ, SC-ৰ কাৰণে লাগিব 162.56 চেণ্টিমিটাৰ, আৰু ফিমেলৰ কাৰণে লাগিব 154.94 চেণ্টিমিটাৰ, ST-ৰ কাৰণে লাগিব 160 চেণ্টিমিটাৰ, আৰু ফিমেলৰ কাৰণে লাগিব 152 চেণ্টিমিটাৰ। চেজ লাগিব তোমালোকক, ইয়াত তোমালোকে দেখি পাইছে যে মই কৈ নিদিওঁ, কৈ দিলে ভিডিঅ'টো দীঘল হৈ যাব। চ' বন্ধুসকল, ইয়াত তোমাৰ এপ্লাই প্ৰচেছৰ কাৰণে তোমালোকক ডকুমেণ্ট লাগিব। কেণ্ডিডেট মাষ্ট বি আপলোড স্কেন কপি অফ দ্য ফলোয়িং ডকুমেণ্টছ এলং উইথ অনলাইন এপ্লিকেশ্যন ফৰ্ম, তোমালোকৰ চাৰ্টিফিকেট ফৰ প্ৰুফ অফ এজ। চ' বন্ধুসকল, তোমালোকে এডমিট চাৰ্টিফিকেটৰ HSLC ইকুইভেলেণ্ট এডমিট লাগিব, HSLC এডমিট লাগিব, পাঁচ চাৰ্টিফিকেট অফ HSLC ইকুইভেলেণ্ট এক্সামিনেশ্যন। চ' বন্ধুসকল, পাঁচ চাৰ্টিফিকেট লাগিব, মাৰ্কশ্বিট লাগিব, এমপ্লয়মেণ্ট এক্সেঞ্জ চাৰ্টিফিকেটখন লাগিব, চাৰ্টিফিকেট ফ্ৰম কমপ্লেট অথৰিটি, আৰু বন্ধুসকল NCC চাৰ্টিফিকেট ইছ্যু বাই কম্পনেণ্ট অথৰিটি ইফ এনি অফ হুইচ দ্য কেণ্ডিডেট ৱৰ্ল্ড বি ক্লেইমিং হুইট টেক মাৰ্কছ, আৰু বন্ধুসকল লাটেষ্ট পাছপৰ্ট চাইজ কালাৰ ফটোগ্ৰাফ লাগিব। চ' বন্ধুসকল, তোমালোকে নতুন ফটোগ্ৰাফ লাগিব, পাছপৰ্ট চাইজৰ কালাৰিং ফটো লাগিব, আৰু কেণ্ডিডেট ছিগনেচাৰটো লাগিব। চ' বন্ধুসকল, ইয়াত তোমালোকৰ জবটোৰ ষ্টাৰ্ট হ'ব, এপ্লিকেশ্যন ফৰ্ম ষ্টাৰ্ট হ'ব 10 জানুৱাৰীৰ পৰা ষ্টাৰ্ট হ'ব, আৰু লাষ্ট ডেট থাকিব 8 ফেব্ৰুৱাৰীলৈ। চ' তোমালোকৰ ইয়াত চ' তোমালোকৰ অনলাইন কৰাৰ লিংকটো তোমালোকৰ ডিছক্ৰিপশ্যনত থাকিব, তাত গৈ তোমালোকে ডাইৰেক্ট অনলাইন কৰিব পাৰিবা। চ' বন্ধুসকল, ভিডিঅ'টো আজি এইখিনি আছিল, ভিডিঅ'টো সকলো ফ্ৰেণ্ডছৰ মাজত শ্বেয়াৰ কৰি দিবা, আন চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা, ভিডিঅ'টো চোৱাৰ কাৰণে।